ইতিমধ্যে মোৰ গ্ৰাউণ্ড অৰ্কিড ফুলিলে, আৰুতো বহুত বাকী আছে, কলি মেলি আছে ফুলিবলৈ। হেল্ল' বন্ধু বান্ধৱীসকল, মোৰ প্ৰিয় দৰ্শকসকল, এয়া চাওক মোৰ গ্ৰাউণ্ড অৰ্কিড ফুলি আছে। মাটি কপৌ, মাটি কপৌ, মাটি কপৌ গ্ৰাউণ্ড অৰ্কিড ফুলি আছে ইমান সুন্দৰকৈ। এইবাৰ কম হৈছে, দুজোপা ফুলিছে, কাৰণ মই ইয়াৰ পৰা পুলি উঠাই দিলোঁ, সেইবাবে এই দুজোপাই ফুলিছে। ইমান সুন্দৰ লাগে, গোন্ধটো ইমান মজা লাগে, একদম ধুনীয়া চেণ্ট মাৰি আছে, ইমান ধুনীয়া লাগিছে দেখিবলৈ। আৰু বাকী আছে কলিহে, এয়া জাষ্ট এইখিনি মেলিবলৈ আছে, এইবোৰ আৰু মেলিবলৈ আছেই, আৰু মেলিলে খুব ভাল লাগিব। তথাপিতো মই আপোনালোকক নেদেখুৱাই নোৱাৰিলোঁ, ভাবিলোঁ আপোনালোকক ভিডিঅ' এটা বনাই মোৰ গ্ৰাউণ্ড অৰ্কিডজোপা দেখুৱাই দিম। ভাল লাগিছে নিশ্চয় আপোনালোকৰ চাই। আৰু মই এইজোপা মোৰ 3-4 বছৰ হ'ল ইয়াতেই আছে, পুলি হ'লেও ইয়াক উঠাবলৈ পুলিটো বিৰাট কষ্ট, তথাপিতো দুটামান পুলি উঠালোঁ। আৰু পুলি উঠালে এইবাৰ আকৌ তেনেকৈ উঠাব লাগিব, উঠাই মানে হেৰেঙা কৰি দিছোঁ জেগা টুকুৰা, টাবতো দিয়া আছে, টাবৰজোপা ফুলাই নাই বাৰু। কিন্তু এইটো কিমান সুন্দৰ লাগিছে, মই এইজোপাৰ ফুল বছৰি দেখুৱাওঁ আপোনালোকক, যোৱাবাৰো ভিডিঅ' দিছিলোঁ আছেই, এইবাৰ 2 নম্বৰ 2 বাৰ হৈছে, গতিকে চাওকচোন ইমান সুন্দৰ লাগিছে। এতিয়া জানো আহক ইয়াৰ যতন কি। এইজোপাৰ যতন একো নাই, এয়া মোৰ আছে ইয়াত, এইটো পলস হয়, পলস বালিয়া মাটি, পলস মানে প্ৰথমে পলস দিয়া আছিলে, তাৰপিছত গতিকে মই বন যেতিয়া চাফা কৰোঁ, চাফা কৰি হোৱাৰ পিছত আকৌ মই ইয়াত মাটি পেলাই দিওঁ, গতিকে পলস আৰু মাটি সমানেই আছে, সেইবাবে ইয়াক বিশেষ গোবৰ জাবৰ একো দিয়া নাই, মই সাৰো দিয়া নাই, ই পলস মাটিতে যি বাঢ়িছে বাঢ়িছে এনেদৰেই থাকে, কাৰণ ছিজন এইটো ছিজনতে ই ফুলে, সেইকাৰণে বাকী ছিজনত মই ইয়াক প্ৰতিপাল নকৰোঁ, সেইবাবে এনেদৰে আছে। পাত পকি গৈছেগৈ, এয়া শুকাই গৈছে, তথাপিতো এতিয়া পানী পায়, ফুলাৰ যেতিয়া ছিজনটো মাৰ্চ এপ্ৰিল ফেব্ৰুৱাৰী মাহতে, মই এই ফেব্ৰুৱাৰী মাহৰ পৰা ইয়াক মই পানী দিবলৈ ধৰিছোঁ বা প্ৰতিপাল কৰিবলৈ ধৰিছোঁ, সেইবাবে আগতীয়াকৈ এয়া ফুলিলে, তেতিয়াৰ পৰাহে মই ফুলাৰ আগে আগেহে মই অলপ প্ৰতিপাল কৰোঁ, তাৰ আগত মই ইয়াক বিশেষ একো প্ৰতিপাল নকৰোঁ। গতিকে এইটো এনেদৰে মই পলস মাটিত লগাই থৈয়ে ইয়াৰ ছাকচেছ পাইছোঁ, টাবত লগোৱা নাই, এটা লগাইছিলোঁ টাবত, মানুহ এজনে খুজিলে খুব জোৰকৈ, নিদিওঁ বুলি ভাবিছিলোঁ তথাপিতো দি দিলোঁ, এইটোৱে অকল ইয়াত আছে মোৰ। আৰু পুলি ইয়াৰ পৰা উঠোৱাই মই অলপ চেলো কৰিলোঁ, গতিকে এতিয়া এইকেইটাহে, ভাল লাগিছে, ইয়াৰ চেণ্টটো খুব সুন্দৰ, গধূলি খুব ধুনীয়া গোন্ধাই থাকে, ইমান ধুনীয়া লাগিছে, আৰু ফুলিবলৈ বাকী আছে, গতিকে মই ইয়াক টাবত লগালেহে বা সাৰৰ বিষয়ে আপোনালোকক বৰ বিশেষ একো ক'ব নোৱাৰিম, কাৰণ মই পলস মাটিতেই লগাই থৈছোঁ, আৰু হয়তো ইয়াক বৰ বিশেষ সাৰো দৰকাৰ নাই, মাত্ৰ ইয়াক পানী লাগে, গোবৰ বালি মাটি, গোবৰ অলপমান পটাছ মিহলাই দি যদি আপোনালোকে মিক্সাৰ চইল বনাই টাবত লগায় তেতিয়াও চলি যাব, বৰ সুন্দৰ গ্ৰ'থ হ'বই, মাত্ৰ গোবৰ দিব লাগে, গোবৰৰ লগত বাকীখিনি মিলাই আপোনালোকে টাবত লগাব পাৰে। গতিকে টাবত লগাবলৈ হ'লেও টাবটো ডাঙৰ ল'ব লাগিব, কাৰণ ইয়াৰ গছজোপাই ডাঙৰ, গুৰিটো বহুত ডাঙৰ হয়, শিপাও বহুত বগায়, সেইবাবে ইয়াক টাবটো বহুত ডাঙৰ লাগিব, সৰু টাবত নহ'ব, কম সৰু হ'ব ফুলপাহ, গতিকে মই টাবত দিয়া নাই, মই মাটিতে লগাই থৈছোঁ, এয়াই ইমান সুন্দৰ লাগিছে, ধুনীয়া লাগিছে, গতিকে যতননো কি সেয়াই মই জনালোঁ আপোনালোকক, ইমান সুন্দৰ গোন্ধাই আছে ফুলজোপা দেখিয়ে ভাল লাগিছে। মই মোৰ গাৰ্ডেনটোত দিছিলোঁ আপোনালোকক, এই ছাইডত গোলাপ কেইজোপামান থৈছোঁ, এইপাহ চাওক, কালাৰ চাওক, আনকমন কালাৰ, ইমান সুন্দৰ লাগিছে কালাৰটো, বিশেষ আৰু অন্য একো নাই, কেলেঞ্চু এইকেইটা এইখিনিত আছে, আৰু এইটো এটা গোলাপ চাওক, ইয়াৰ নাম বেলেগকৈ মই নাজানো, এইটো গোলাপৰ দৰে পাতটো নহয়, পাতটোতো কিবা কাঁইট কাঁইট নিচিনা আছে, এইটো এটা এনেকুৱা সফেদ একদম বগা, সম্পূৰ্ণ বগা, এইপা এইটো কলি, এইটো এটা কলি, এইজোপা গোটেই গছজোপাতে লতা লতা গোলাপটো যেনেকুৱা হয় সেইটোৰ টাইপত লতাই হয়, কিন্তু লতা গোলাপৰ যিটো কাঁইট তাতকৈ বেছি কাঁইট, ইয়াত গছজোপাৰ গাটো ইমান ক্ষীণ, এইজোপাৰো কেইবাবছৰ হৈছিলে লুকাই আছিলে, মই এনেকুৱা কাঁইট দেখি নুফুলা দেখি প্ৰথমতে মই এই ছাইডত পেলাই থৈ দিছিলোঁ, টাব এটাত আছিলে ভগা টাব এটাত,
তাৰ পিছত হেদিনা দেখিলো ইয়াৰ কলি মেলিছে এই কলি মেলা দেখি এই ফুল ফুলা দেখি হে মই আকৌ নতুন কৈ এটো দি পেলাই ইয়াত দি পেলাই ইয়ালে আনি থৈছো গটিকে এই পাহুচন সুন্দৰ গোলাপ খুব ভাল লাগিছে এনেকে কলি মেলিছে গছ জুপা মই কাটিং সাটিং কৰি মেলি ধে যাবৰ জুঠ আছে কাটিং বনাই মেলি এতিয়া এনেকুৱা কৰি ৰাখিছো এইপা গোলাপৰ ভিতৰতে পৰে গোলাপেই হয় খালি খুব কাঁইট আছে আৰু লতা গোলাপ যেটো মোৰ লতা গোলাপ এজোপাও ইয়াত আছে আপোনালোকক দেখুৱাই দিছো এটো লতা গোলাপ যেটো দেশী লতা গোলাপ লোকেল হয় আমি কওঁ এটো লতা গোলাপ কিন্তু ইয়াতকৈও বেছি কাঁইট আছে ইয়াৰ ডালটোতো আগটোতো এইটোৱে ডাল তাৰটো আৰু ক্ষীণ গতিকে এজোপাও মোৰ ফুলিবগৈ লতা গোলাপ ফুলিব বুলি এজোপা মই এনেকৈ ষ্টিক দি পেলাই এনেকৈ থৈ দিছোঁ এজোপাও ফুলিবগৈ পিংক কালাৰ হয় থোপা থোপাকৈ ফুলে খুব সুন্দৰ লাগে যেতিয়া ফুলিব মই তেতিয়া আপোনালোকক দেখুৱাই দিম গতিকে আজি মই মোৰ গ্ৰাউণ্ড অৰ্কিডজোপাই দেখুৱাই দিলোঁ আপোনালোকক ইয়াৰ বিষয়ে জনালোঁ এয়া চাওক গুড়িটো এইটো এটা আৰু এটা এইটো এইফালে আছে এইটো এই তিনিজোপাই জাষ্ট পুলিটো উঠাই দিলোঁ খুব মানুহে বিচাৰে সেইবাবে দিব নোৱাৰিলোঁ এটাই আছিলে সেইটো দিলোঁ টাবত এটা লগাইছিলোঁ সেইটোও দিলোঁ গতিকে ঘৰ লত এইটোহে থাকিলে অহাবাৰলৈ হ'ব চাগে আৰু গতিকে আপোনালোকক মই এইজোপাই দেখুৱালোঁ আজি মোৰ মাটিত থকা মাটি কপৌজোপা আৰু গছতো ফুলি আছে গতিকে গছত ফুলাজোপাৰ কোনখিত অলপ আঁতৰত আছে কাটিং কৰি দেখুওৱাৰ বেগনীয়া এয়া ফুলিছে চাওক আপোনালোকক দেখুৱাইছিলোঁ সেই বেগনীয়াৰ ভিডিঅ' চাব মোৰ বেল আইকন প্ৰেছ কৰি ল'ব এয়া ফুলি আছে গতিকে এয়া পিচ লিলি এজোপা পিচ লিলি দুজোপা আছে এইখিনিত এজোপা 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 একদম নেট হাউচত ৰাখি লুকুৱাই থোৱা আগতে থৈছিলোঁ ইয়াক ছিজন যেতিয়া নাছিলে এতিয়া ছিজন আহিলত প্ৰতিপাল কৰি দিছোঁ ই ফুলিবই আৰু গুৰিত দেখিছোঁ ইয়াৰ গুৰিত তাৰ পোখা দেখিছোঁ ফুলাৰ এজোপাওতো দেখুৱাইছিলোঁ হেৰি তেনেদৰে আপোনালোকক এয়া ডালিয়াৰো ভিডিঅ' মোৰ দিয়া আছে গতিকে ডালিয়া এই য়েল্ল' কালাৰটো দিছিলোঁ ভিডিঅ' কিন্তু এইটো চাওক এইটো পাৰ্পুল কালাৰ এইটো কলি এইটো পাৰ্পুল কালাৰ এইটো আকৌ পাৰ্পুলো নহয় কিবা চকলেটো নহয় কিবা মিঠা এটা কালাৰ খুব সুন্দৰ লাগিছে এইটো পাৰ্পুল চাওক খুব সুন্দৰ লাগিছে এইকেইজোপা ডালিয়া মাটিত দি থোৱা আছে মই জনাইছিলোঁৱেই ডালিয়াৰ বিষয়ে এতিয়ানো মই বিশেষ নকওঁ অৰ্কিড এয়া গছত ফুলা এয়া বৰষুণ পাই পেলাই এয়া মৰহিলেই বৰষুণ পাইছে এয়া কপৌ ফুল ইয়াতো ফুলিছে সেইজোপা মাটিত ফুলিছে গতিকে আপোনালোকক এয়া দেখুৱাই দিছোঁ আৰু দুটা কলি আছে এইটো এটা এইটো এটা এয়া কপৌ ফুল ইয়াত মোৰ আগতীয়াকৈ ফুলিলে বিহুত আৰু নাথাকিবগৈ গতিকে আপোনালোকক মই আজি কপৌ ফুলেই দেখুৱালোঁ যে মাটি কপৌ আৰু গছত লগা কপৌ ফুলা কপৌ এনেদৰে ইমান ধুনীয়া চেণ্ট আহিছে খুব ভাল লাগিছে গতিকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে জনাব আগলৈ ভিডিঅ' চাই এনেকৈ চাই থাকিব ভিডিঅ' মোৰ পাবলৈ হ'লে বেল আইকন প্ৰেছ কৰি ল'ব প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ ইমানেই ধন্যবাদ।